68 সংখ্যক CRPF বাহিনীৰ সৈজন্যত তিনিদিনীয়াকৈ আয়োজন কৰা ফুটবল প্ৰতিযোগিতা 2020 বৰ্ষ শুকুৰবাৰে সফলভাৱে সামৰণি পৰে। ফুটবল প্ৰতিযোগিতাখনত CRPFৰ 20, 37, 68, 119, 138, 140, 147, 149, 171, 141 আৰু 146 বেটেলিয়নৰ দলসমূহে অংশগ্ৰহণ কৰিছিল। তাৰ ভিতৰত 171 বেটেলিয়ন দলটোৱে বিজয়ী হয়। উক্ত ফুটবল প্ৰতিযোগিতাখনত মুখ্য অতিথি হিচাপে উপস্থিত আছিল উপকামাণ্ড ডক্টৰ নৱমিতা ৰায়, দ্বিতীয় কামাণ্ড অধিকাৰী দীনেশ পাল সিং, কামাণ্ড সুৰেন্দ্ৰ কুমাৰ, লগতে মুখ্য চিকিৎসাৰ অধিকাৰী উপস্থিত আছিল। আজ 68 বেটেলিয়ন কেম্পাস মে ওপৰ আসাম অৰুণাচল প্ৰদেশ মে তানাত CRPF বেটেলিয়ন কা ইণ্টাৰ বেটেলিয়ন ফুটবল টুৰ্ণামেণ্ট কা আয়োজন কিয়া গয়া। টুৰ্ণামেণ্ট পিছলে তিন দিন চল ৰহা থা, জিসমে আজ ফাইনেল আৰু ছেমি ফাইনেল কা মেচ হুৱে, জিসমে 171 উইনাৰ ঘোষিত হুৱে। ইসি মে সে ইণ্টাৰ সেক্টৰ জোৰহাট কি তৰফ সে ফুটবল টীম কা চয়ন কিয়া গয়া, জি আগে ইম্ফাল মে যাতে উসমে হিস্সা লে। তিনিচুকীয়াৰ পৰা মনোজ ৰিপৰ্ট, 13 চুকীয়া টাইমছ।